News Nest. We are unstoppable. Namaskar. Studio Mojat Moitrisna. ক্রমে ভয়াবহ হৈ পৰিছে অসমৰ পৰিস্থিতি ৰাজ্যত কোভিড 19ৰ সংক্ৰমণ বৃদ্ধি পোৱাৰ লগে লগে ৰাজ্যৰ স্বাস্থ্য বিভাগে পূৰ্বতকৈ অধিক তৎপৰ হৈ পৰিছে সেই উদ্দেশ্যে আজি ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সোণাপুৰ জিলা চিকিৎসালয় পৰিদৰ্শন কৰে ইতিমধ্যে কৰোনা চিকিৎসালয় হিচাপে তৈয়াৰ কৰি লোৱা সোণাপুৰ জিলা চিকিৎসালয়খনত আজি স্বাস্থ্যমন্ত্ৰীগৰাকী উপস্থিত হয় ৰাজ্যত যিহেতু কোভিড 19ত আক্ৰান্ত হোৱা ব্যক্তিৰ সংখ্যা সঘনাই বৃদ্ধি হ'ব ধৰিছে তাৰ প্ৰতি লক্ষ্য ৰাখি যাতে জৰুৰীকালীন জি এম চি এইচ আৰু এম এম চি এইচৰ উপৰিও সোণাপুৰ জিলা চিকিৎসালয়ত প্ৰায় 80জন ৰোগী থকাৰ ব্যৱস্থা কৰিব পাৰে তাৰ বাবে আজি চিকিৎসালয়খনত উপস্থিত হৈ আগতীয়াকৈ পৰিদৰ্শন কৰে কোভিডৰ সংখ্যা বহুতখিনি বৃদ্ধি হৈছিলে আজি অৱশ্যে এই মুহূৰ্তলৈকে নতুন কোনো পজিটিভ পেচেণ্ট হোৱা নাই তথাপিতো আমি এটা যদি যোৱাকালি ধৰণে পজিটিভ পেচেণ্ট বাঢ়ে তেতিয়াহ'লে আমি হস্পিটেলৰ সংখ্যা বঢ়াব লাগিব এম এম চি হস্পিটেলখনত আমি আৰু 50টাতকৈ বেছি পেচেণ্ট ৰাখিব নোৱাৰোঁ গুৱাহাটী মেডিকেল কলেজৰ কোভিড চিকিৎসালয়খন 27 তাৰিখে আমি মুকলি কৰিব পাৰিম তাতেও 200খন বিছনা পাম এই দুয়োটা সম্পূৰ্ণ হোৱাৰ পিছতো যদি আমাক চিকিৎসালয়ৰ প্ৰয়োজন হয় সেই দৃষ্টিভংগীৰে আমি কালাপাহাৰত থকা আমাৰ আই ডি এছ পি হস্পিটেলখন আৰু সোণাপুৰৰ চিকিৎসালয়খন আমি সাজু কৰি ৰাখিছোঁ আৰু মোৰ মতেদি 4টা যদি হৈ যায় তেতিয়াহ'লে আমাৰ পেচেণ্টখিনি আমি মোটামুটি ৰাখিব পাৰিম কিন্তু বৰ্তমান এই সময়ত আমাৰ পেচেণ্ট অকল এম এম চি এইচ আৰু জি এম চি এইচতে আছে সেই দুটা পূৰা হওঁতে আমাক সময় লাগিব মোৰ মতেদি 15-20 দিন লাগি যাব তাৰ পিছত যদি প্ৰয়োজন হয় তেতিয়াহে আমি কালাপাহাৰ আৰু সোণাপুৰত পেচেণ্ট ৰাখিবৰ বাবে সিদ্ধান্ত লৈছোঁ সেইকাৰণে প্ৰয়োজনীয়তা ক'ৰবাত কিবা কৰিবলগীয়া আছে নেকি তাকে চাবৰ বাবে আজি আমি ইয়াত আহিছোঁ সোণাপুৰৰ পৰা আদিত্য বড়ো ৰিপৰ্ট নিউজ নেষ্ট নিউজ নেষ্ট উই আৰ আনষ্টপেবল